আহিব নেকি সেই কলা দিন। পুনৰ জাগিবনে অসমীয়া? অতি শীঘ্ৰে চৰকাৰে কা বলবৎ কৰাৰ বাবে যুঁজা চলোৱাৰ বিপৰীতে আন্দোলনৰ বাবে সাজু সন্মিলিত বিৰোধী শক্তি। যিদিনাই চৰকাৰে কা বলবৎ কৰিব তাৰ পাছদিনাই অসম পন্থ ৰূপায়ণৰ আহ্বান অসমৰ ৰাইজক বিৰোধীৰ। 2019 চনৰ 11 ডিচেম্বৰ অসমবাসীৰ বাবে এটা স্মৰণীয় দিন। এই দিনটোতেই সমগ্ৰ অসমজুৰি উচ্চাৰিত হৈছিল এটাই শব্দ, কা আমাক নালাগে। কি কলেজ, কি বিদ্যালয়, কি সাহিত্যিক, কি শিল্পী, সকলো ওলাই আহিছিল ৰাজপথলৈ। দাবী একেটাই, কা নালাগে। এই আন্দোলনত শ্বহীদ হৈছিল কেইবাজনো অসমীয়া। সেই দিনৰেই পুনৰাবৃত্তি হ'ব নেকি অসমত? কাৰণ বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাক সামৰি জাতিধ্বংসী কাৰ বিৰুদ্ধে সৰ্বাত্মক আন্দোলন কৰিব বিৰোধীয়ে। ইফালে অসমত নাগৰিকত্ব সংশোধনী আইন কাৰ্যকৰী কৰাৰ প্ৰস্তুতি চলি থকাৰ মাজতেই জানিব পৰা মতে ইয়াৰ মোকাবিলা কৰিবলৈ 10 মাৰ্চৰ পৰা সকলো অসম আৰক্ষীৰ ছুটি বাতিল কৰা হৈছে। খবৰ অনুসৰি অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে বিগত এটা সপ্তাহত যোৰহাট, ডিব্ৰুগড় আৰু গোলাঘাটৰ আৰক্ষী বিষয়াৰ লগত এক বৈঠকত মিলিত হয়। কেৱল ইমানেই নহয়, 2019 চনত কা আন্দোলনত সকলোতকৈ প্ৰভাৱিত জিলাসমূহৰ আৰক্ষী বিষয়াৰ লগতো DGPগৰাকীয়ে বৈঠকত মিলিত হয়। জানিব পৰা মতে এই বৈঠকত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰক্ষী বিষয়াসকলক প্ৰতিখন আৰক্ষী থানাতেই পৰ্যাপ্ত পৰিমাণৰ কণ্ট্ৰাকেছ, লাঠি আৰু অন্যান্য সামগ্ৰীসমূহ ৰাখিবলৈ দিছে। মহানগৰ আৰক্ষীয়েও কা প্ৰতিবাদ ৰুধিবলৈ কৰিছে যুঁজা। থানাই থানাই প্ৰতিবাদ ৰুধিবলৈ সামগ্ৰী মজুত ৰখাৰ লগতে কামাণ্ডো মোতায়েন কৰা হৈছে। ইফালে আজি এক সংবাদমেল সম্বোধন কৰি লুৰিণজ্যোতি গগৈয়ে DGPগৰাকীক জনালে প্ৰত্যাহ্বান। কিছুদিনৰ আগতে হাফ হলিডে দিয়া হৈছিল, তাৰ কাৰণে ক্ষতি হোৱা 8,821.5 কোটি টকা সংগ্ৰহ কৰক বিজেপিৰ পৰা। এইটো বিজেপিৰ ৰাজনৈতিক এজেণ্ডা ফুলফিল কৰিবৰ কাৰণে বন্ধ দিছিল, হাফ হলিডে দিছিল নহয়। 821.5 কোটি টকা সংগ্ৰহ কৰি DGPগৰাকীয়ে সাহস দেখুৱাব। আৰু তেওঁ হয়তো নাজানে, তেওঁ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ পালন কৰি তেওঁ ঢাল হিচাপে অন্ধভক্ত হৈ নিজৰ নাম বঢ়াবৰ কাৰণে আজি এই টুইট কৰিছে। তেওঁ গম নাপায় যে 2012 চনৰ 20 ছেপ্টেম্বৰত বিজেপিয়ে ভাৰত বন্ধ দিছিল। তেওঁ হয়তো গম নাপায় যে 2010 চনৰ 5 জুলাইত NDAয়ে ভাৰত বন্ধ দিছিল মূল্য বৃদ্ধিৰ বিৰুদ্ধে। আৰু এটা দিনৰ আগত 27 ফেব্ৰুৱাৰী 2024ত দিল্লী বন্ধ বিজেপিয়ে ঘোষণা কৰিছে। গতিকে এইবোৰ সম্পৰ্কত DGPৰ স্থিতি কি হ'ব, এবাৰ এইবোৰত তেওঁ কি ভূমিকা পালন কৰিব, তাৰ লগে লগে 2002 চনৰ 31 অক্টোবৰ বিজেপিয়ে দিয়া অসম বন্ধ সফল হোৱাৰ কাৰণে সেই সময়ত তেওঁলোকৰ কেন্দ্ৰীয় যিগৰাকী সাধাৰণ সম্পাদক মুক্তাৰ আব্বাছ নাকভিয়ে তেওঁলোকৰ ৱেবছাইটত অসমৰ জনসাধাৰণক ধন্যবাদ দিয়া আজিও পাব। জনতা জনাৰ্দন বুলি মন্তব্য কৰি সকলোকে এই আন্দোলনত ভাগ ল'বলৈ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে। না, আমিতো যোৱা কালিৰ পৰা আমাৰ স্থিতি স্পষ্ট কৰিছো যে আমি সংগ্ৰাম অব্যাহত থাকিব, ৰাজপথৰ সংগ্ৰাম, ৰাজনৈতিক সংগ্ৰাম। তাৰ লগে লগে আমি এই সংগ্ৰামক এটা শক্তিশালী ৰূপ দিবৰ কাৰণে পৰৱৰ্তী দিন সময়ত নিৰ্বাচন সমাগত, নিৰ্বাচনৰ সময়ত ৰাইজক এই বিষয়টোক লৈ সজাগ সচেতন কৰিব লাগিব কোনে অন্যায় কৰিছে। গতিকে ৰাইজৰ ভোট, জনতাৰ ভোট এই কাৰ বিৰুদ্ধে যাতে দিয়ে, তেওঁলোকৰ যিটো বিজেপিৰ যিটো অসমৰ মানুহক অন্যায় কৰাৰ যিটো চিন্তা আমাৰ প্ৰতি তেওঁলোকৰ, তেওঁলোক কাৰণ এতিয়া সংখ্যাত তেওঁলোকে যিহেতু সংখ্যাগরিষ্ঠ হয়ে আছে, ক্ষমতাত বলিয়ান হৈ অসমৰ মানুহৰ ভৱিষ্যত, আমাৰ মাটি, ভেটি, ভাষা, কৃষ্টি, সংস্কৃতিৰ প্ৰতি তেওঁলোক চিন্তিত নহয়। তেওঁলোক কেৱল মাত্ৰ ভোট লাগে, সেইকাৰণে এই কাখনক ৰাজনৈতিক অস্ত্ৰ আৰু হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত
যাতে তেওঁলোকে ধর্মীয় মেরুকরণ করব পারে। মেরুকরণ করার আন আন অস্ত্র যদি আছে এইবর ইতিমধ্যে প্রয়োগ করেছে, বিভিন্ন ধরনের সম্পরীক্ষা হয়েছে, আপনাদের দেখিছে শেষ যে অস্ত্র এইটুক কা এইটুক বলবৎ করবর কারণে সেখানে উঠি পড়ি লাগিছে। গতি রাইজকো আমি কব খুঁজো যে এই ক্ষেত্রে সকলে সজাগ সচেতন হয়ে থাকে আর আমিও আমার সংগ্রাম অব্যাহত রাখিম, রাইজর লগত সম্মুখত থাকি আমার নেতৃত্ব আমি দিবলে আমি প্রয়াস করি, প্রচেষ্টা হাতত অসমীয়া প্রতিদিন ডিজিটাল ডেস্ক।